সাত জুলাইত অনুষ্ঠিত কৰা একক আৰু দলীয় নৃত্যৰ প্ৰতিযোগিতাৰ সংগৃহীত ধনেৰে হিন্দু ছাত্ৰ সন্থাৰ দ্বাৰা তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ৰোগীৰ প্ৰয়োজনীয় আচবাব প্ৰদান। তিনিচুকীয়া জিলা পুথিভঁৰালত 7 জুলাইত হিন্দু ছাত্ৰ সন্থাৰ সহযোগত ফ্লাইং ৱৰ্ল্ড আৰু আছাম ৰকছ একাডেমীৰ সজ্জনত অনুষ্ঠিত কৰিছিল সৌৰ অসম ভিত্তিত একক আৰু দলীয় নৃত্য প্ৰতিযোগিতা। উক্ত প্ৰতিযোগিতাৰ সংগৃহীত ধনেৰে শনিবাৰে হিন্দু ছাত্ৰ সন্থাৰ দ্বাৰা ৰোগীসকলৰ লাগতিয়াল আচবাব প্ৰদান কৰে। এই সন্দৰ্ভত সংগঠনটোৰ সভাপতিৰ ভাষ্য আছিল, চাওক আমি যোৱা 7 জুলাইত আমি হেৰি প্ৰগ্ৰাম এটা পাতিছিলোঁ, চিআইটি প্ৰগ্ৰাম, য'ত মানে ফ্লাইং ৱৰ্ল্ড আৰু আছাম ৰকছ ডান্স একাডেমীৰ সৌজন্যত হৈছিলে আৰু আমি হিন্দু ছাত্ৰ সন্থা সহযোগিতা কৰিছিলোঁ। আৰু সেই প্ৰগ্ৰামত যিটো বস্তু আমাৰ উঠিছিলে সেই বস্তুখিনি আমি আজি চিভিল হস্পিটেলত যেনেকৈ ষ্ট্ৰেচাৰ, এটা গডৰেজ আৰু ব্লাড ডনেশ্যন, ব্লাড য'ত ডিষ্ট্ৰিবিউট কৰা হয় তাত এটা আমি হেৰি দিছোঁ, একুৱাগাৰ্ড এটা দিছোঁ। তো গতিকে আমি চিআইটি শ্ব'টো কৰি কিনে ৰাইজৰ যিখিনি নেচেচেৰী বস্তু সেইখিনি বস্তু আমি দিব কাৰণে বিচাৰিছোঁ আৰু ৰাইজৰ আশীৰ্বাদত আমি আগন্তুক দিনত এনেকুৱাকৈ দি যাম বুলি আমি আশা কৰিছোঁ। তিনিচুকীয়াৰ পৰা কৃষ্ণ কমল বৰাৰ ৰিপৰ্ট, 7 আছ নিউজ।